তো সকলোকে আকৌ এবাৰ আমাৰ এই নতুন ভিডিঅ'টোলৈ স্বাগতম জনাইছোঁ। চ' আজিৰ ভিডিঅ'টো খুব ইম্পৰ্টেণ্ট সেইসকল ষ্টুডেণ্টছৰ কাৰণে যিসকলে ক্লাছ 10 এণ্ড ক্লাছ 9 পঢ়ি আছা। তো তোমালোকে বহুতে কমেণ্ট কৰি সুধি আছিলা যে আমাৰ ছেকেণ্ড ইউনিট টেষ্ট এক্সামটো কেতিয়াৰ পৰা ষ্টাৰ্ট হ'ব। চ' আজিৰ ভিডিঅ'টো সম্পূৰ্ণ এণ্ডলৈকে চাই যাবা। তোমালোকৰ ছেকেণ্ড ইউনিট টেষ্ট এক্সামটো কেতিয়াৰ পৰা ষ্টাৰ্ট হ'ব, কোনটো মন্থত তোমালোকৰ ছেকেণ্ড ইউনিট টেষ্ট এক্সামটো হ'বলৈ যায় আছে, ঠিক আছে, কোন তাৰিখৰ পৰা তোমালোকৰ ছেকেণ্ড ইউনিট টেষ্ট এক্সামটো হ'বলৈ যায় আছে, সকলোখিনি আজিৰ ভিডিঅ'ত তোমালোকে গম পাই যাবা। এণ্ড তোমালোকে যদি ভিডিঅ'টো চাই ভাল পোৱা নিশ্চয় ভিডিঅ'টোক লাইক কৰিবা। আৰু ক্লাছ 10 যিখিনি পঢ়ি আছা ষ্টুডেণ্টছে তোমালোকে নিশ্চয় টেলিগ্ৰাম চেনেলত জইন হ'বা, আৰু ক্লাছ 9 যিখিনি পঢ়ি আছা তোমালোকে হোৱাটছএপ গ্ৰুপত নিশ্চয় জইন হ'বা। দুটা গ্ৰুপৰে লিংক তোমালোকে ডেছক্ৰিপশ্যন বক্সত পাই যাবা। চ' এতিয়া আমি ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ। চ' ইয়াত প্ৰথমতে আমি ছেকেণ্ড ইউনিট টেষ্ট এক্সামটো কেতিয়াৰ পৰা ষ্টাৰ্ট হ'ব, কোনটো মন্থৰ পৰা ষ্টাৰ্ট হ'বলৈ যায় আছে, সেইটো চাবলৈ হ'লে প্ৰথমতে আমি একাডেমিক কেলেণ্ডাৰখন ওলাই ল'ব লাগিব। তাৰপিছত তোমালোকে সকলোৱে জানা যে ছেবাৰ পৰা একাডেমিক কেলেণ্ডাৰখন প্ৰকাশ পায়, আৰু ইয়াত ধুনীয়াকৈ উল্লেখ থাকে যে আমাৰ ফাৰ্ষ্ট ইউনিট টেষ্ট এক্সাম বা ক্লাছ 10 প্ৰি বোৰ্ড এক্সাম বা ছেকেণ্ড ইউনিট টেষ্ট এক্সাম বা হাফ ইয়েৰলি এক্সাম কেতিয়াৰ পৰা ষ্টাৰ্ট হ'ব, ঠিক আছে। তো এইখন প্ৰথমতে তোমালোকৰ সন্মুখত মই ওলাই লৈছোঁ। এণ্ড তোমালোকে যদি একাডেমিক কেলেণ্ডাৰখনত নৱেম্বৰ মান্থত আহা, ঠিক আছে, এইটো অক্টোবৰ মান্থ চলি আছে, নৱেম্বৰ মান্থত যদি তোমালোকে আহা দেন তোমালোকে ইয়াত দেখিবলৈ পাবা টু হোল ছেকেণ্ড ইউনিট টেষ্ট ফ্ৰম 23 November to 30 November 2024। তো ইয়াত ধুনীয়াকৈ উল্লেখ আছে যে তোমালোকৰ 23 নৱেম্বৰৰ পৰা ছেকেণ্ড ইউনিট টেষ্ট এক্সামটো তোমালোকৰ ডিষ্ট্ৰিক্টত ষ্টাৰ্ট হৈ যাব। এতিয়া চোৱা, যিহেতু ছেকেণ্ড ইউনিট টেষ্ট এক্সামটো ডিষ্ট্ৰিক্ট বোৰ্ডৰ পৰা পতা হয়, তো বহুকেইখন ডিষ্ট্ৰিক্টত 23 নৱেম্বৰৰ আগতো হৈ যাব পাৰে বা 23 নৱেম্বৰ পিছতো হ'ব পাৰে, ঠিক আছে, তো ইফাল ইফাল হ'ব পাৰে। কিন্তু 23 নৱেম্বৰত বহুখিনি ডিষ্ট্ৰিক্টতে আমাৰ ছেকেণ্ড ইউনিট টেষ্ট এক্সামটো ষ্টাৰ্ট হৈ যাব আৰু 30 নৱেম্বৰলৈকে আমাৰ শেষো হৈ যাব, ঠিক আছে। তো তোমালোকে নিশ্চয় এতিয়াৰ পৰা ষ্টাডি কৰিব লাগিব যিহেতু ছেকেণ্ড ইউনিট টেষ্ট এক্সামটো আহি পালে, ঠিক আছে, আৰু 1 মান্থে বাকী আছে বুলি আমি ধৰিব পাৰোঁ, অ'কে। তো তোমালোকে ভালদৰে এতিয়াৰ পৰা ষ্টাডি কৰা, কোনখিনি ছিলেবাছ লাগিব তোমালোকক, কি কি চেপ্টাৰ লাগিব, ছিলেবাছখিনি মই নেক্সট ভিডিঅ' নেক্সট ডেৰ পৰা ভিডিঅ' বনাই তোমালোকক দিয়াৰ ষ্টাৰ্ট কৰিম, কুৱেশ্যন পেপাৰ দিয়া ষ্টাৰ্ট কৰিম, আৰু কমন কুৱেশ্যন এনচাৰ আহি আছে। তোমালোকে যদি এইবিলাক পাব খুজিছা দেন চেনেলটো ছাবস্ক্ৰাইব নিশ্চয় কৰি থ'বা, আৰু তোমালোকে ডেইলি ভিডিঅ'বিলাক চেক কৰি থাকিবা, তোমালোকৰ কাৰণে ইম্পৰ্টেণ্ট ভিডিঅ'বিলাকে বনোৱা হয়, ঠিক আছে। আৰু যি পাৰোঁ মই তোমালোকক কুৱেশ্যন পেপাৰ তোমালোকৰ টেলিগ্ৰাম চেনেল আৰু হোৱাটছআপ গ্ৰুপত দিয়াৰ ষ্টাৰ্ট কৰি দিম, তোমালোকে নিশ্চয় তোমালোকৰ গ্ৰুপত জইন হৈ ল'বা, অ'কে। তো আজিলৈকে এইখিনি আছিল ভিডিঅ'টো, সৰু এটা ইনফৰ্মেশ্যন দিব আছিল, কেনে পালে ভিডিঅ'টো কমেণ্ট কৰি নিশ্চয় জনাবা। আজিলৈকে এইখিনিয়ে, থেংক ইউ।